Good evening, কি খবৰ সকলোৰে আজি অলপ ফোনকালে আনিলো দিঘল ভিডিও মানে গঠলি সময়খিনি আপোনালোকৰ লগত শেয়াৰ কৰিম আৰু ঘৰত কোনো নাই হে কাৰণে ভাবিছো এই সুযোগতে মানে ভিডিওটো বনাইলো সব গিটা বজাৰত গৈছে আৰু মই ঘৰত অকলে আছো চা খাবলৈ ৰৈ আছিল গুটে গিটা কিন্তু কোনো আহি পোৱা নাই আৰু ইমান দেৰি লাগে সানুকাকে থাকিব নোৱাৰি গঠলি সময়খিনি সো মই ভাবিলো অকলে খাও আৰু আৰু ৰাতি পাৰে অকমান আটা মথি থোৱা আছিল হেখিনিৰে অকমান যে ভিতৰত চেনি হুমাই দে হৰতে যে খাইছিল মেটো জপা পিঠা বুলি কও আপোনালকে বা কি কয় না জানো তো হেই এখন বনাইলো আৰু একাপ মোবাইল তো থবলে খুবই ঠাই নহয় মানে মোৰ যেহেতু ট্ৰাইপড নাই এতিয়া লৈকে মানে এডাল কিনিছিল পাছত বেয়া হৈ গল হেই কাৰণে এতিয়া আৰু জতে মানে সুবিধা হয় ততে মানে আৰু কেমেৰাটো মানে মোবাইলটো থৈ দিও সো আজি মই আপোনালোকক এটি প্ৰশ্নৰ উত্তৰ দিম যে মই বিএডৰ ওপৰত একো আপডেট দিয়া নাছিলো এক ছেকেণ্ড ৰব বিএডৰ ওপৰত একো আপডেট দিয়া নাছিলো কিয় মানে মই অকণমান মেণ্টেলি ডিষ্টাৰ্ব হৈ আছিলো সো আজি ভাবিলো ইয়াৰ উত্তৰ দি দিম কিয় মই একো কোৱা নাছিলো সো মই এতিয়া মানে ফাইনেলি কওঁ আৰু দেই মানে মই বিএডটো বাদ দি দিলোঁ মানে এক বছৰ কমপ্লিট হৈ গৈছিলো মই ছেকেণ্ড ইয়াৰতো এডমিশ্যন লৈছিলোঁ কিন্তু মানে কি হ'ল মানে মই মানে বিএডটো অকণ মানে এনজয় কৰিবই পৰা নাছিলোঁ মানে যেতিয়া মই বিএডৰ ক্লাছত যাওঁ মানে একদম মানে মোৰ কিবা যেন এনেকুৱা হৈ যায় মানে একদম যেন বিৰাট এটা বজা লৈ আছোঁ মানে অকণ মানে ভাল লগা নাছিলে কিন্তু তথাপিতো এক বছৰটো যেনে তেনে পাৰ কৰিলোঁ আৰু ছেকেণ্ড ইয়াৰত মানে ইণ্টাৰ্ণশ্বিপ কৰা নাছিলোঁ মই এদিন ক্লাছটো যোৱা নাছিলোঁ সেইকাৰণে মই আপোনালোকে চাগে দেখিছে চাগে ভিডিঅ'ত আপোনালোকে এদিনো মোক কলেজত যোৱা দেখা নাছিল চাগে চ' সেইকাৰণে মই ছেকেণ্ড ইয়াৰত ক্লাছত যোৱাই নাছিলোঁ মানে মনতে ভাবি আছিলোঁ নোৱাৰোঁ আৰু কণ্টিনিউ কৰিব ঘৰত কম কম বুলি ভাবি আছিলোঁ কিন্তু ঘৰত ক'বলৈতো সাহস লাগিব দিয়কচোন বহুত ডাঙৰ সিদ্ধান্ত যিহেতু কিন্তু সেই মোৰ মতে সেয়াই আৰু মানে যিটো কাম কৰি একদম বজা বজা নিচিনা লাগে সেইটো কৰি আপুনি মানে বেষ্ট দিব নোৱাৰিব আপোনাৰ কিন্তু আৰু সেইটো বস্তুটো ভাল নহয় নিজৰ ওপৰত প্ৰেছাৰ দিয়াৰ নিচিনা হয় মই মানে আপোনালোকক ডিমটিভেট কৰিব বিচৰা নাই মানে বহুতেতো বিএডটো এনজয় কৰিও আছে বহুতে মোৰ লগৰে বহুতকে দেখিছোঁ কি তেওঁলোকে মানে বহুত উপভোগ কৰি আছে এই দুটা বছৰ মানে বহুত এনজয় কৰি আছে কিন্তু সেয়াই আৰু কি মোৰে এইটো ডিফেক্ট চাগে মই এইটো মানে এনজয় কৰিব নাজানিলোঁ নে নোৱাৰিলোঁ চ' সেয়াই মই ইণ্টাৰ্ণশ্বিপো নকৰিলোঁ তো ছেকেণ্ড ইয়াৰত এডমিশ্যন লৈছিলোঁ হয় অকণমান পইচা বৰবাদ কৰিলোঁ আৰু কিন্তু মানে নিজৰ মেণ্টেল হেল্থটো বহুত ইম্পৰ্টেণ্ট যদি আপোনালোকে কিবা এটি বস্তুত মানে দিব পৰা নাই আপোনালোকৰ বেষ্টটো তেতিয়া মোৰ মতে সেইটো কণ্টিনিউ কৰি লাভ নাই যিহেতু আপোনালোকে মেণ্টেলি বহুত ডিষ্টাৰ্ব হৈ যাব সেই বস্তুটোত আৰু নিজৰ বেষ্টখিনি কেতিয়াও দিব নোৱাৰিব চ' সেয়াই বৰ্তমান মই বিএডৰ লগত জড়িত নহয় আৰু বিএডৰ ওপৰত মই এতিয়া একো আৰু উত্তৰ দিব নোৱাৰিম আৰু এইটো বহলাই ক'বও নোৱাৰিম মই এইকাৰণে আপোনালোকক কোৱা নাছিলোঁ আপোনালোকে জানে ইমান ডাঙৰ এটা সিদ্ধান্ত লগে লগে ইউটিউবত দিলে তেওঁ ঘৰৰ ৰিলেটিভ চবে পাই যাব আৰু ৰিলেটিভৰ প্ৰশ্নবিলাকতো আপোনালোকে জানেই অলপ মানে তেনেকুৱা সেইকাৰণে আৰু ক'লোঁ আৰু নহ'লে আপোনালোককো মানে অকণমান অনেষ্টিটো মই ৰাখিব বিচাৰিছোঁ আপোনালোকৰ লগত চ' সেয়াই আৰু মোৰ লুচিখনো হৈ গ'ল এতিয়া ইয়াত অকণমান চেনি দি দিম এনেকৈ সৰুতে যে কিমান খাইছিলোঁ টিফিনতো নিছিলোঁ আমাৰ দিনতো এইবিলাকেই চলি গৈছিলে তাৰপাছত এইখনত বেছি চেনি নাই দিয়া চেনিটো মই বহুত বেছি নাখাওঁ এনেও মাহঁতক মই চানা ভাজা আনিব দিছোঁ আনেনে নানে বা বজাৰৰ পৰা মাহঁতে কিবা এটি আনিলে বহুত বেছি ভাল লাগে সেইটোৰ অনুভৱ বহুত বেছি ভাল লগা আৰু মানে এইটো সৰুকাললৈ মনত পৰি যায় আৰু এতিয়াও আনে পিছে মাহঁতে চ' এইখনৰ মোৰ একো চাইজ হোৱা নাই খাব পাৰিলে হ'ল মাহঁতে বহুত ধুনীয়াকৈ মানে অকলে থাকিলে আৰু কি আৰু পেটত গ'লেই হ'ল বস্তুখিনি চ' মই এইখন পুৰি লওঁ দেই আৰু একাপ চাও বনাই লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ আৰু এয়াই আছিলে মোৰ বিএডৰ জাৰ্ণিটো বহুত বেছি ভাল নাছিলে বহুত বেছি বেয়া বুলিও ক'ব নোৱাৰোঁ তথাপিও যিখিনি আছিলে এইখিনিয়ে আছিলে আৰু আপোনালোকক মই এইকাৰণে কোৱা নাছিলোঁ লগে লগে যাতে মই অকণমান মেণ্টেলি ষ্টেবল হৈ লওঁ আই হোপ মানে সেইটো চিটুৱেশ্যন বা কণ্ডিশ্যনটো মোৰ আপোনালোকে বুজি পায় আৰু বিএড ফাৰ্ষ্ট ইয়াৰৰ ৰিজাল্টৰ কথা মই ভিডিঅ'টোত কৈছোঁ কোনেও যাতে স্কিপ কৰি নিদিয়ে মানে কমেণ্ট বক্সত মানে মাৰ্ক বা ৰিজাল্টৰ কথা সুধি থাকিলে অকণমান অসুবিধা পাওঁ ক'বলৈ আৰু এয়া ঘৰৰ গোটেইকেইটাই বজাৰৰ পৰা আহি পাইছে আৰু মায়ে মাংস বনাবৰ কাৰণে বস্তুবিলাক ৰেডি কৰি আছিলে আৰু মই চাহ খোৱা নাছিলোঁ এইকাৰণে কাৰণ আগতে খাই লৈছিলোঁ চ' মোৰ পঢ়া পাতি হৈ গ'ল এতিয়া মানে মায়ে মাংস বনাই আছে চৌকাত ত' তালৈকে যাওঁ আপোনালোককো লৈ যাওঁ আৰু এটা কথা মোৰ বিএড ফাৰ্ষ্ট ইয়াৰৰ ৰিজাল্টটো সুধিছিলে মই 74%
something কিবা এটা আছে আৰু 74% বুলি কব পাৰি এইটো আছে মানে ঠিক ঠাকে গৈছিল আৰু ফার্স্ট ইয়ারটো তো হে আৰু বলক মাংখ বনোৱা চাও আৰু ইয়া মাই পুৰা মাংখ বহাবলৈ ৰেডি হৈয়ে গৈছিলে ঘৰৰ গুটে গিতা অহা নাছিলে এতিয়া লাগে আৰু মই যদি কোনোবাই হুতে মানে ঘৰত আপোনাৰ প্ৰিয় মুহূৰ্ত বা প্ৰিয় সময়খিনি কি এইখিনি বুলি কব পাৰো যেতিয়া মাই বনাই থাকে আৰু মই ভতিজা গিতা তাৰপিছত ডাঙৰ বৌ সৰু বৌ গুটে গিতা কাষত ৰৈ থাকোঁ এইখিনি মানে বহুত বেছি সুখৰ মুহূৰ্ত আৰু মই এনেকৈ মাংখ বনালে দুটা কেঁচা নহৰু আৰু এটা কেঁচা পিঁয়াজ এনেকৈ দিওঁৱে আপোনালোকেও ট্ৰাই কৰি চাবচোন বহুত ভাল লাগে খাই আৰু ইয়াৰ আমাৰ মাংখ ৰেডি হৈ গ'ল অকণমান পনীয়া কৰিছিলে যিহেতু ঘৰৰ মানুহো অকণমান বেছি আৰু লোকেল মুৰ্গীৰ জোলটোৱে অকণমান বেছি ভাল লাগে আৰু ইয়াক খাই কিনেতো মোৰ এনেও বেছি ভাল লাগে বুলি কৈছোঁ মায়ে যেতিয়া মাংখ বনাই এনেও সোৱাদ হ'বই মানে মাংখ বুলি নহয় আৰু যিকোনো বস্তু বনালে সোৱাদ হয় পিছে ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব দেই আজিৰ ভিডিঅ'টো আছিল ইমানে অতি সোনকালে লগ পাম ধন্যবাদ।